রন্ধন গ্যাসের ভেতরে করে ড্রাগস পাচারের সময় ৪৫ কোটি টাকার ড্রাগস সহ জব্দ করেছে কাছার পুলিশ আটক চার দুটি লরি জব্দ এবার ড্রাগস পাচারের নতুন কৌশল রন্ধন গ্যাসের ভেতরে করে ড্রাগস পাচারে সময় প্রচুর ড্রাগস জব্দ করেছে কাছার পুলিশ জব্দ করা ড্রাগসের বাজার মূল্য পঁয়তাল্লিশ কোটি টাকা হবে বলে পুলিশ সূত্রে জানা গেছে ড্রাগস পাচারের অভিযোগে দুটি পৃথক অভিযানে আটক করা হয়েছে চারজনকে দুটি লরিও আটক করেছে কাছার পুলিশ প্রথম অভিযান চলে সোনাবাড়িঘাট এলাকায় সেখান থেকে দুটি সিলিন্ডার বোঝায় লরি থেকে সিলিন্ডারের মধ্যে প্রচুর ড্রাগস জব্দ করেছে পুলিশ আটক করা হয়েছে দুজনকে পরে বেতুকান্দি এলাকা থেকে প্রচুর ড্রাগস সহ আরো দুজনকে গ্রেপ্তার করা হয় পুরো অভিযান নিয়ে বিস্তারিত তুলে ধরেন কাছাড়ের পুলিশ সুপার নোমাল মাহাতো যুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ এই যি অভিযান আছে সেই অব্যাহত আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে অসমখনক ড্ৰাগছ মুক্ত কৰিবৰ কাৰণে তেওঁ যি তেওঁ যি অভিযান লৈছে তাৰ গয়ণা লৈ আমাৰ এই যি ড্ৰাগছ বিৰোধী অভিযান সদায় আমাৰ অব্যাহত আছে যোৱাকালি আমি এটা বিশেষ অভিযান চলাইছিলো পুৱতি নিশাত অভিযানটো আৰম্ভ হৈছিলে আৰু এই অভিযান কালত প্ৰথম অৱস্থাত আমি সোনাবাৰী ঘাটত এটা এল পি জি চিলিণ্ডাৰ কঢ়িওৱা এখন ট্ৰাক আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু সেই ট্ৰাকখনত যেতিয়া আমি খান তালাচী চলাওঁ তাৰ পৰা এটা চিলিণ্ডাৰৰ ভিতৰত ৱেলডিং কৰি ভিতৰত ভৰাই থোৱা অৱস্থাত আমি পঞ্চাছ হাজাৰ য়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হলো আৰু তাৰ লগতে দুজনকৈ ব্যক্তি আমি তাৰ লগত আমি এৰেষ্ট কৰোঁ এজনৰ নাম হ'ল শইদুৰ ৰহমান বৰভূঞা তেওঁৰ ঘৰ হ'ল হাইলাকান্দি শৈবুল হুছেইন লস্কৰ তেওঁৰ ঘৰ হাইলাকান দুজন ব্যক্তিক আমি এৰেষ্ট কৰোঁ আৰু তেওঁলোকক দূৰ তেওঁলোকক সোধ পোছ আমি আৰম্ভ কৰোঁ আৰু তদন্ত কালত আমি অন্য এটা স্থানত আবেলি এটা অভিযান আৰম্ভ কৰোঁ আৰু সেই অভিযান কালত আমি বেথুকান্দি শিলচৰ পুলিচ ষ্টেচনৰ অন্তৰ্গত বেথুকান্দি অঞ্চলৰ পৰা এটা পৰিত্যক্ত ঘৰৰ পৰা আমি গেছ চিলিণ্ডাৰৰ ভিতৰত লুকুৱাই থোৱা এক লাখ য়াৱা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হ'ল আৰু গোটেই সামগ্ৰীখিনি আমি আইনৰ মতে সকলোখিনি আমি জব্দ কৰোঁ আৰু জব্দ কৰি আমি পৰৱৰ্তী আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সাজু সাজু হওঁ আৰু ইয়াৰ লগতে দ্বিতীয়টো যি অভিযান চলিছিলে তাতো আমি দুজন ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ এজন নাম তাৰামণি লস্কৰ তেওঁ হ'ল মধুৰবন শিলচৰ আনজন হ'ল মতিউৰ ৰহমান তেওঁ হ'ল কোচবিহাৰ ৱেষ্ট বেংগল এই চাৰিজন ব্যক্তিক আমি ধৰিবলৈ সক্ষম হলো আৰু তাৰ লগতে ইয়াৰ লগত সম্পৰ্ক সম্পৰ্কিত থকা আহ বেকৱাৰ্ড আৰু ফৰৱাৰ্ড যি লিংকেজেছ আছে তাৰ ভিতৰত তাৰ কাৰণে আমি আৰু আইনৰ আওতাত যিসকল আহিব তেওঁলোকৰ বিৰুদ্ধেও কঠোৰতম মানগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছো গোটেই যিখিনি জব্দকৃত সামগ্ৰী আছে নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলো সেই সামগ্ৰীখিনি আহ চোৰাং বজাৰৰ মূল্য প্ৰায় পঞ্চলিশ কোটিরও অধিক হব আর এটা আমি এই তদন্ত চলাই আৰু আর কালত আর যি তথ্য আহে সেই তথ্যৰ উপর ভিত্তি করে এই তদন্ত আৰু অধিক আমি গতিশীল করে রাখ